সহযোগ কৰিছে মাইথান TMT 600 নিৰ্মাণৰ মানদণ্ড। এক্সপাৰ্ট ডিছৱাশ্ব বাৰ সাধাৰণ সেউজীয়া বাৰতকৈ দুগুণ উৎকৃষ্ট চাফা কৰে। অলকাই কিজানি ভাবিছে তোমালোকে বাধ্য হৈ এইবোৰ কৰিছা, আৰু আগলৈ হয়তো যিও তোমালোকৰ ঘৰখনৰ কাৰণে বোজা হৈ পৰিব বুলি ভাবিয়ে তোমালোকৰ পৰা আঁতৰি গৈছে। হেল্ল' অদেউতা কওক। এওঁ আজি থানালৈ গৈছিল, আপুনি টেনচন নল'ব দেউতা। কম সময়ৰ ভিতৰতে আমি কিবা নহয় কিবা এটা খবৰ পামেই। ঠিক আছে, হ'ব, কিবা এটা খবৰ পালে মই আপোনাক জনাম বাৰু। হ'ব দেউতা, ৰাখিছোঁ। নিহাৰ, মই এটা কথা বুজি নাপাওঁ। কি? তহঁতৰ প্ৰেম কৰাৰ কিবা নিৰ্দিষ্ট তাৰিখ আছে নেকি? কিয় সুধিলি? নহয় মানে তহঁতৰ প্ৰেমটো মাজে মাজে কেতিয়াবাহে দেখা পাওঁ যে। সকলো সময়তে প্ৰেমত ডুবি থাকিবলৈ আমি সৰু ল'ৰা হৈ থকা নাই। তাৰমানে কি, প্ৰেম সৰু ল'ৰা ছোৱালীয়েহে কৰে? এইবোৰ অকল আমি ডাঙৰে নকৰে, আমাৰ মাজত আণ্ডাৰষ্টেণ্ডিং আছে। সেইকাৰণে এইবোৰ কথা লাগি থাকি এনেই টাইম ৱেষ্ট কৰি নাথাকোঁ। তেনেকুৱা হ'লেতো ভালেই, কিন্তু তাকে নহয় যদি তাৰ উল্টাটো হয়। কি ক'ব বিচাৰিছ? তোৰ সতে এইবোৰ কৰি পাছত যদি কোনোবাদিনা উৰি গুচি যায়। তই ৰাগিনীৰ কথা ইমান বেয়াকৈ ভাবিব পাৰিলি? তহঁতৰ কথা বতৰাবোৰে মোক ভাবিবলৈ বাধ্য কৰাইছে। ছোৱালী মন বুজি পোৱাটো ইমান সহজ কথা নহয়, নে কি কভাচ? তাতে মেডাম হৈছে তহঁতকৈ হাজাৰ গুণে ধনী মানুহ, পাছত গৈ যাতে তই দেৱদাসৰ ৰূপ ল'বগৈ নালাগে, সেইবাবেহে কথাটো ক'লো। ভাবি চাবি অলপ কথাটো। আহিলা? থানালৈ গ'লানে? কি ক'লে? ইনভেষ্টিগেশ্যন চলাম বুলি কৈছে। দেউতা আকৌ ফোন কৰিছিল, টেনচনতে মানুহটো একেবাৰে ক'ব নোৱাৰা হৈ আছে। ইমান টেনচন ল'বলৈ মানা কৰিবা, সিহঁতে ইচ্ছা কৰি এইখন ঘৰৰ পৰা গৈছে। বৌ, কালি আগবেলাৰ ভিতৰতে কামবোৰ শেষ কৰি এফালে ওলাই যাব লাগিব। নিহাৰকো লগ ধৰিছোঁ। ক'ত যাবা? অলকাহঁতক বিচাৰি। গম পাইছোঁ, কিন্তু ক'লৈ বিচাৰি যাবা? কিবা এটা হ'লেওতো ক্লু লাগিব, নে এনে এনে ৰাস্তাই ৰাস্তাই বিচাৰি যাবা? সেইটোকে কৰিম বুলি ভাবিছোঁ, কিজানি ক'ৰবাত লগ পায়ে যাওঁ। বিশ্বাস নকৰা কিয়, অলকাহঁত ইয়াত নাই। হয়তো থাকিবওতো পাৰে,
কিয় থাকিব? আমাৰ ঘৰৰ পৰা ওলাই গৈ আন এখন ঘৰত থাকিবলগীয়া তেনেকুৱা একো চিটুৱেশ্যনটো হোৱা নাছিল এখন ঘৰত? ক'বতো নোৱাৰি, কি জানি তুমি মই নজনাকৈ তেনেকুৱা কিবা এটা ঘটিছিলে। তুমি কি ক'ব বিচাৰিছা? নিহাৰে আজি কথা এটা কৈছিল। কি? মোৰ মনলৈ কিন্তু এতিয়া তেনেকুৱা এটা ভাবি আহিব লৈছে। ইমান দেৰি কৰিব লাগেনে চেনি? জি হ'লে নেকি? ইমান ৰাতি হ'ল, নুশুব নেকি? জিউ মাইনা, উঠা আকৌ, মই তোমালৈ চকলেট আনিছো নহয়। নজগাবিচোন, তা আমনি কৰিব। তেতিয়াহ'লে কাইলৈ ৰাতিপুৱাই দিব লাগিব আৰু। ইমানবোৰ কি আনিছ? কি অনা নাই সেইটো সোধ। চাউল, দালি, মিঠাতেল, নিমখ, কোমোৰা, হালধি, সম্পূৰ্ণ কৰি দিছে ভোজনীটো। আৰু দান হিচাপে ধুতি এখন আৰু কাঁহী বাতি এযোৰ দিছে। ককাইদেৱে মোকে ৰাখি থবলৈ ক'লে। আৰু লগতে দক্ষিণা 351 টকা। এনেকৈ হলে দেখোন ভালেই। খুব ভাল কাম এটা ধৰিলো বুঝছ। ভোজনীটো পামেই আৰু দক্ষিণাৰ টকাকিটাও টকা হৈয়ে থাকিব। এনেকুৱা সুবিধা সদায় পাবতো লাগিব। কাইদেউ বেয়া ফিল বুঝছ? আজি পূজা কৰি থাকোতে আৰু দুখন পূজা কাম আহিলে। তেওঁ বেয়া পোৱা কাম একো নকৰিবি দেই, ভগৱানৰ দানহে। এনেকুৱা এজন মানুহ যে আমি পাইছো। এইবোৰ কথা তই মোক শিকাব নালাগে। বাৰু বাদ দে, তই কিবা খালিনে নাই? নাই। ইয়াতে পহাত আৰু ঘোল আছে, খাই বৈ শুই থাক, ৰাতি বহুত হ'ল। আৰু তই? মই খাই আহিছো। ঐ, দৰ্জাখন মাৰি ল। কৃষ্ণ দয়া মই কৃপা দৃষ্টি ৰাখিবা আৰু মোৰ ওপৰত। কাইদেউ, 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 হেৰা, তুমি দেখোন ওলাই মেলি আহিলা। মন্দিৰলৈ যাবলৈ সময় হোৱা নাই জানো? তুমি কি আজিও যাবা নেকি? সদায় সদায় মন্দিৰলৈ এনেকে নিবলৈ বেয়া লাগে নহয়। পূজা পাতল থাকিলে বেলেগ কথা, দা দক্ষিণা একো নাপাবা নহয়। দা দক্ষিণা মোক একো নালাগে কাইদেউ, প্ৰসাদকিটা পালেই হ'ল। তুমি কলা বুলিয়ে মই নিব নোৱাৰো নহয়। মানে কাইদেউ মই কামবোৰ শিকিব বিচাৰিছো, প্ৰতিটো কামতে মই আপোনাৰ লগত থাকিম। ঠিক আছে, মোৰ কিন্তু এটা চৰ্ত আছে। কওকচোন। পূজা পাতল হলে তুমি দক্ষিণা পাবা, কিন্তু মন্দিৰলৈ যোৱাৰ বাবদ মই তোমাক একো দিব নোৱাৰো। কোনোবাই যদি ইচ্ছা কৰি দিয়ে তাত মোৰ আপত্তি নাই। হ'ব, মোৰ একো আপত্তি নাই। ঠিক আছে, তেনে ওলাবা। সিহঁতে ইচ্ছা কৰি ইয়াৰ পৰা গৈছে। ৰাস্তাত বিচাৰি থাকি একো লাভ নাই, মিছাকৈ টাইম ৱেষ্ট নকৰিব। কিন্তু মন্দিৰলৈ যোৱাৰ বাবদ মই তোমাক একো দিব নোৱাৰো। কোনোবাই যদি ইচ্ছা কৰি দিয়ে তাত মোৰ আপত্তি নাই। হ'ব, মোৰ একো আপত্তি নাই। ঠিক আছে, তেনে ওলাবা। আচ্ছা শুনাচোন, চন্দ্ৰপুৰৰ ছাইটটোৰ কাম কিমান বাকী আছে? অলপ আছে। অলপ বাকী আছে। আৰু পানীখাটিৰ ছাইটটোৰ কামটো অলৰেডি শেষ হৈ গৈছে। হয়, এটা কাম কৰা, সেই ছাইটটোৰ যিমানবিলাক লেবাৰ আছে সেয়া চন্দ্ৰপুৰ ছাইটলৈ লৈ আনা, কাৰণ আমি ইমিডিয়েটলি কামটো শেষ কৰিব লাগিব। ঠিক আছে। তোমাৰ হয় নাই নেকি?
ঘৰলৈ যোৱাৰ কথা কৈছিলা যে। কৈছিলোঁ, কিন্তু এতিয়া ভাবিছোঁ কি হ'ল, যাম নো কলৈ? আমাৰ হাততো একো ক্লু নাই। এনেকৈ অফিচত বহি থাকিলে কিবা ক্লু পাম জানো? ওলাই যাব লাগিব, ঘূৰিব লাগিব। কি ঠিক, কিজানি কাৰোবাক লগ পায়ে যাওঁ। ওলোৱা, এবাৰ গৈ আহোঁ। আই মানু, আহা মামাম খাই লোৱা। আই মানু, আই মানু, আহা আহা মামাম খাব লাগিব। মামাম খাওঁ। কিয় নোখোৱা, ভোক লাগিব নহয়। মাছ দিলে খাম। আই মানু, দুষ্ট ছোৱালীয়েহে মামাম নাখাওঁ বুলি কয়। ধুনু ছোৱালীয়ে কয় নেকি? তুমি মোৰ ধুনুহে। আই মানে ছোৱালী মোৰ, আজি মামাই মাছ আনিব, মাছেদি মামাম খাব লাগিব। আমি ক'ৰবাত যাওঁ নেকি? অলকাহঁতক বিচাৰি যাওঁ। ক'ত বিচাৰি যাওঁ? তেনেকুৱা একো নিৰ্দিষ্ট ঠাই নাই। চাওঁচোন, কিজানি ক'ৰবাত লগিয়ে পাই যাওঁ। সিহঁতে ইচ্ছা কৰি ইয়াৰ পৰা গৈছে। ৰাস্তাত বিচাৰি থাকি একো লাভ নাই, মিছাকৈ টাইম ৱেষ্ট নকৰিব। তথাপিও চেষ্টা কৰি চাওঁচোন। নিহাৰ, আহা। দাদা, ৰাগিনী, তোক কথা এটা ক'বলগীয়া আছে। কচোন। কোম্পানীৰ এমপ্লয় আৰু অ'নাৰৰ মাজত এটা পাৰ্থক্য আছে। তই সেইখিনি মেইনটেইন কৰি চলাটো ভাল। তই চাগে মই আজি নিহাৰ লগত যোৱাৰ কথাটো কৈছো। অকল আজি বুলিয়ে নহয়, মই আগতেও নটিচ কৰিছোঁ, অফিচৰ আন এমপ্লয়ীবোৰতকৈ তই নিহাৰক বেছি ইম্পৰ্টেঞ্চ দিয়। অফিচৰ বাকী এমপ্লয়ীবিলাকৰ সৈতে নিহাৰ একেই নহয়। তই এগ্ৰিমেণ্ট কৰিছ যে? নাই কৰা, মই তোক জাষ্ট কৈছোঁহে। দেখা নাছিলি জানো তোৰ এক্সিডেণ্টৰ টাইমত সি কিমান হেল্প কৰিছিলে? অফিচৰ এমপ্লয়ী হিচাপে সি জাষ্ট নিজৰ ডিউটি কৰিছে। হস্পিটেলত পেচেণ্টক ৰখাটো অফিচিয়েল ডিউটি নহয় দাদা। দাদা, নিহাৰ সঁচাকৈয়ে এজন ভাল ল'ৰা, অফিচৰ এজন বিশ্বাসী এমপ্লয়ী। তই অফিচৰ বাকী এমপ্লয়ীবিলাকৰ লগত ডিষ্টেঞ্চ মেইনটেইন কৰাৰ কাৰণে চাগে কথাটো বুজি উঠালে। সিটো কলকাতালৈ নাযাওঁ বুলিও ক'ব পাৰিলেহেঁতেন, কিন্তু নাই কোৱা। সি সকলোবোৰ কাম দায়িত্ব সহকাৰে কৰে, সেইকাৰণে মাজে সময়ে মই কেতিয়াবা তাৰ পৰা হেল্প বিচাৰোঁ। হেল্ল', কাইলৈ এবাৰ মোক লগ ধৰিবাচোন। তোমাৰ সৈতে মোৰ এটা ইম্পৰ্টেণ্ট কথা আছে। টাইম আৰু লোকেশ্যনটো মই তোমাক মেছেজ কৰি দিম। সি সকলোবোৰ কাম দায়িত্ব সহকাৰে কৰে, সেইকাৰণে মাজে সময়ে মই কেতিয়াবা তাৰ পৰা হেল্প বিচাৰোঁ। আৰু দেউতাই চাগে তেনেকৈ ভাবে, সেইকাৰণে অফিচৰ আন এমপ্লয়ীক নকৈ নিহাৰক কলকাতালৈ পঠিয়ালে। ভালকে ধোৱা দেই, ভালকে ধোৱা। লৈ আহ, লৈ আহ।
মানুহ এঘৰ পাছফালে পৰি আছিল, 1000 টকা ঠিকা মাৰি দুই আহিলো। 1000 টকা দিছো এইখন বিচনাত, আৰু বস্তু আছে, এইখন কত থম? এইখিনিতে থ। দাদাই যে মোৰ লগত এনেকৈ কথা কিয় পাতিলে? নিহাৰ আৰু মোৰ মাজৰ কথাবোৰ কেনেবাকৈ দাদাই গম পাই গৈছে নেকি? ৰাগিনী, এওঁৰ মুডটো আজি আকৌ চেঞ্জ দেখিলোঁ যে। অফিচত কিবা হ'ল নেকি? নাই। তেনেহ'লে ইমান হাঁহি মাতি থকা মানুহজন হঠাতে এনেকৈ চেঞ্জ হৈ পৰিল যে? অথনিৰ পৰা একো কথা বতৰাও পতা নাই। অফিচৰে কিবা টেনচন হ'ব চাগে, ইমান দিনৰ মূৰত আজি অফিচলৈ গৈছে যে। অলকাক বিচাৰি যোৱাৰ কথা কৈছিলা যে, সময় পালা জানো? গোটেই পিছবেলাটো বিচাৰিলোঁ, একোৱে সন্ধান নাপালোঁ। কাইলৈ আকৌ যাব লাগিব। এতিয়াহে ঘৰটো মানুহ থকা ঘৰৰ নিচিনা হৈছে। পাকঘৰ কামবোৰ কৰিলি জানো? নাই, কৰা হোৱা নাই ৰ। একেবাৰে তোৰ ৰুমটো কৰি আহোঁগৈ বল। ৰচোন, ভাগৰে লাগিছে, অকণমান বহি লওঁ। এ নাই নাই, একেবাৰে কৰি আহোঁগৈ, নহ'লে পাছত মন নাযাব। আহ। তই চাগে মই আজি নিহাৰ লগত যোৱাৰ কথাটো কৈছো। অকল আজি বুলিয়ে নহয়, মই আগতেও নটিচ কৰিছো, অফিচৰ আন এমপ্লয়ীবোৰতকৈ তই নিহাৰক বেছি ইম্পৰ্টেঞ্চ দিয়। অফিচৰ বাকী এমপ্লয়ীবিলাকৰ সৈতে নিহাৰ একেই নহয়। তই এগ্ৰিমেণ্ট কৰিছ যে? নাই কৰা, মই তোক জাষ্ট কৈছোহে। দেখা নাছিলি জানো তোৰ এক্সিডেণ্টৰ টাইমত সি কিমান হেল্প কৰিছিলে? অফিচৰ এমপ্লয়ী হিচাপে সি জাষ্ট নিজৰ ডিউটি কৰিছে। হস্পিটেলত পেচেণ্টক ৰখাটো অফিচিয়েল ডিউটি নহয় দাদা। কথাটোত নিশ্চয় কিবা এটা গণ্ডগোল আছে, নহ'লে ৰাগিনীয়ে কেতিয়াও এনেকৈ মোৰ লগত কথা নাপাতে। কেনেকৈ উলিয়াওঁ এতিয়া কথাবোৰ? তুমি এনেকৈ আছা কিয়? কিবা প্ৰব্লেম হৈছে যদি কোৱা, মই আছোঁ নহয়। মই গম পাইছোঁ তুমি অলকাৰ কথাবোৰে ভাবি আছা, নহয় জানো? কাইলৈ ছানডে হয়, ওলাবা, আমি বেলেগ এফালে গৈ আহিম। এনেদৰে ঘূৰি থাকি কিবা জানো লাভ আছে? কিন্তু এনেকৈ ঘৰত সোমাই টেনশ্যন লৈ থাকিলে জানো কিবা চলিউশ্যন পাম? ওলাবা, কাইলৈ আমি গোটেই দিনটো অলকাহঁতকে বিচাৰিম। হ'ব দিয়ক, এতিয়া ৰাখিছোঁ। কি খেলিছা? সকলোবোৰ সমস্যাৰ সমাধান হলেই দেখোন, তই আকৌ কি টেনচন লৈ আছ? মই সেইবোৰ কথা ভাবি থকা নাই। কি ভাবিছ ক, আলোচনা কৰিলেহে সমস্যাবোৰ সমাধান হ'ব। দেউতাৰ কথা ভাবিছো। দুদিনমান পাছত দেউতা আকৌ আহিম বুলি কোৱা নাছিল জানো? তোক একেটা কথাকে বাৰে বাৰে বুজাব লাগে পাই। তই কথাবোৰ বেছি সহজভাৱে ল। দেউতা আহি যেতিয়া গম পাব আমি গাঁৱলৈ যোৱা নাই, তেতিয়া দেউতাৰ কিমান চিন্তা হ'ব এবাৰ ভাবি চাইছনে? শ্ৰাদ্ধ হৈ যোৱা এমাহে হোৱা নাই, এতিয়া নাহেও। কিন্তু আহিবওতো পাৰে। যদি আহে সময়ত দেখা যাব। তই কথাবোৰ বুজা নাই। তই বুজাজনীয়ে কচোন বাৰু, এতিয়া কি কৰোঁ? ৰাগিনীহঁতৰ ঘৰলৈ গৈ কথাবোৰ কৈ দিওঁ নি? আমি সেইটো কৰাই ভাল হ'ব নেকি? কথাবোৰ ক'লে অলপ চিন্তা কৰি কবিচোন। মই চিন্তা কৰিয়ে কৈছো। তোৰ এইবোৰ চিন্তাই মোৰ লগত নিমিলে। হেল্ল', কাইলৈ এবাৰ মোক লগ ধৰিবাচোন, তোমাৰ সৈতে মোৰ এটা ইম্পৰ্টেণ্ট কথা আছে। টাইম আৰু লোকেশ্যনটো মই তোমাক মেছেজ কৰি দিম। অ'কে।
খোঁজ সহযোগ করিলে। মাইথান TMT 600 নির্মাণের মানদণ্ড। এক্সপার্ট ডিশওয়াশ বার সাধারণ সেউজীয়া বারতক দুগুণ উৎকৃষ্ট সাফা করে।